নমস্কার বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ এণ্ডেৰত ফ'ৰ ইয়াৰ কোৰ্চৰ NEP কোৰ্চৰ পঞ্চায়তী ৰাজ ইন প্ৰেক্টিচৰ যিখন টেক্সটবুক, লগতে চিলেবাছখিনি আৰু লগতে কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন বনাইছে গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈ চাব আৰু যদি চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে টেক্সটবুকখন দেখুৱাই দিছোঁ। টেক্সটবুকখনত লিখা আছে পঞ্চায়তী ৰাজ ইন প্ৰেক্টিচ স্কিল এনহান্সমেণ্ট কোৰ্চ, এইখন PF ফাৰ্ষ্ট ছেমিষ্টাৰ ফ'ৰ ইয়াৰ কোৰ্চৰ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ডাৰ। আৰু এই কিতাপখন লিখি উলিয়াইছে সনাতন পল, তেখেতে লিখি উলিয়াইছে। যিসকল ষ্টুডেণ্টে গুৱাহাটী ইউনিভাৰ্চিটি এণ্ডাৰ বৰ্তমান ফ'ৰ ইয়াৰ কোৰ্চ NEP চিলেবাছৰ কোৰ্চ কৰি আছে, তেওঁলোকৰ বাবে পলিটিকেল ছায়েন্সৰ যিসকলে স্কিল কিতাপ লৈছে, স্কিলৰ বাবে পলিটিকেল ছায়েন্সৰ এই কিতাপখন। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে পলিটিকেলৰ যিখিনি স্কিল এনহান্সমেণ্টৰ চিলেবাছ আছিলে চিলেবাছখিনি দেখুৱাই দিছোঁ, ইয়াৰ লগতে কণ্টেণ্টছখিনি দেখুৱাই দিম আৰু ভিতৰৰ দুই এটা টপিকো দেখুৱাই দিবলৈ যত্ন কৰিম। আপোনালোকৰ ভিডিঅ'টো শেষলৈ চাব। আজিৰ ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ডাৰ ফ'ৰ্থ ইয়াৰ কোৰ্চৰ পঞ্চায়তী ৰাজ ইন প্ৰেক্টিচৰ যিখন পলিটিকেল ছায়েন্সৰ স্কিল এনহান্সমেণ্ট কোৰ্চৰ টেক্সটবুকখন আৰু লগতে চিলেবাছখিনি, আৰু কোনজন ৰাইটাৰে কিতাপখন লিখি উলিয়াইছে আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন বনাইছে গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিলোঁ। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। পুনৰ এটি নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে আৰু আগলৈ মোৰ ভিডিঅ'বোৰ চাই থাকিব পাৰে। ধন্যবাদ।